দলগাঁওৰ এক নং শ্যামপুৰ গাঁৱত জীৱশ্ৰেষ্ঠ মানুহৰ নিকৃষ্ট কাণ্ড। দুৰ্বৃত্তই নিশা আন্ধাৰৰ সুযোগ লৈ পুখুৰীত ঢালিলে বিষ, নিধন হ'ল লাখ লাখ টকাৰ মাছ। সোমবাৰে নিশা অন্ধকাৰত কোনো দুৰ্বৃত্তই সংঘটিত কৰিলে এই কাণ্ড। এক নং শ্যামপুৰ গাঁৱৰ কাছেম আলী আৰু শ্বহীদ আলী নামৰ এই লোক দুজনে পুখুৰীত পুহিছিল মাছ আৰু নিশা আন্ধাৰত দুৰ্বৃত্তই এই কাণ্ড সংঘটিত কৰাৰ পাছত মূৰে কপালে হাত দিছে এতিয়া ব্যৱসায়ী দুজনে। পুৱাৰে পৰা পুখুৰীটোত উপঙি আছে বিভিন্ন প্ৰজাতিৰ কুইণ্টেলে কুইণ্টেলে মাছ, যাৰ আনুমানিক মূল্য লক্ষাধিক টকা। আত্মনিৰ্ভৰশীল হোৱাৰ স্বাৰ্থত দুয়োজন মানুহে দেখিছিল মীন পালনৰ সপোন। অঁ, আমাৰ চাৰিটা মাটি, তাৰমানে আমি পুখুৰী এক লাখ টকাৰ মাছ আমি চাৰিছোঁ, আৰু খৰা দিয়া মাছ আমি দহ কুইণ্টেল মতন আমি চাৰিছোঁ, আৰু আমাৰ আগৰ মাছ আছে কেইটা যে বীজ দিছে আমি মানুহ নাছিল। চাৰি বিঘা মাটিত পুখুৰী খান্দি বেংকৰ পৰা ঋণ লৈ কৰিছিল মীন পালন, কিন্তু হঠাৎ দুৰ্বৃত্তৰ এই কাণ্ডই এতিয়া খলঠিকত পেলাইছে দুয়োজন ব্যৱসায়ীক। অনুমান দহ লাখ টকা, দহ লাখ টকা মাছ আপোনাৰ ক্ষতি হ'ব। হয় স্যার, কি ক'ব, আপুনি এজাৰ দিছে? হয়, এজাৰ দিছে। কোন থানা? শ্যামপুৰ। উপায় নাপায় এইদৰে পুখুৰীৰ পাৰতে হিয়া ঢাকুৰি কান্দিছে তেওঁলোকে। অৱশ্যে দুৰ্বৃত্তক গ্ৰেপ্তাৰৰ বাবে দাবী জনাইছে স্থানীয় ৰাইজে। ইতিমধ্যে শ্যামপুৰ আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ। কিন্তু এতিয়া প্ৰশ্ন হয়, কোনো ব্যক্তিয়ে যদি স্বাৱলম্বী হ'বলৈ কিবা ব্যৱসায় কৰে তেনেহ'লে এনে কাণ্ড কৰাৰ মানসিকতা ক'ৰ পৰা আহে এইসকল দুৰ্বৃত্তৰ? অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।